Sunday. Are you falling for door to cook to me? Start her to say, yeah, me, I hear so. Kaziranga animal coder, dom, the near speed to a dom limit of Javalaga. Area, so Matunia was the bottle to cook to near her say. Block signal my ears at 40:36. কাজিৰঙা ওচৰ হালদিবাৰী বুৰিয়াই থান আমি তালৈকে বুলি আহিছো আৰু এ আহি আমি পাইছো হিয়ে বৰখন পুৰা দিছে এই সময়কনতে আৰু নামি সাকি বন্তি হৰাই দিম বুলি ভাবিছো তথাপিতো বৰখন পুৰা দিছে হলো নামি মাৰো এফালে বাবা মন্দি আৰু হেইফালে বাবা এজনক ধুনিয়াকে গা ধুৱাই আছে দেখিছেনে হেই আছাওক আৰু প্ৰথমতে বুৰিমাই মন্দিৰতে সাকি বন্তি দিলো তাৰ পিছতে আহি ইয়াটো দৰ্শন দিম বাবাক আৰু আহি পাই গলো হি আমি একদম ধুনিয়াকে অকণমান ভিডিঅ' কৰি গৈছো বাৰু গাড়ীৰ পৰাই এয়া চাওক একদম পিংক পিন্ধাই থৈছে আজি মাক এডোখৰতে ৰাখি আৰু ধুনীয়াকে অকণমান দেখাই দিছোঁ খুব ডাঙৰ বৰষুণ দি আছে আৰু এইখন বহুত জাগৃত মন্দিৰ হয় আমি বিশ্বাস কৰোঁ মানে আমাৰ পৰিয়ালটোৱে আমাৰ বহুত ক্ষেত্ৰত প্ৰমাণ পাইছোঁ মাক দৰ্শন দি আমি সুখতে হওক বা দুখতে হওক যিকোনো মানে হেৰিয়তে মাক দৰ্শন দিওঁগৈ আৰু শৰাই আগবঢ়াওঁ সেনেকৈ বুলি আজিও সেই তেনেকৈ শৰাই দিবলৈ বুলি তালৈকে গ'লোঁ যিহেতু দেওবাৰো হৈ আছিলে সকলোখিনি ঘৰত আছিলোঁ অকণমান ওলাইও যাওঁ বোলো আৰু মাকো এবাৰ দৰ্শন দি আহোঁ বুলি সেই তেনেকৈয়ে যোৱা হ'ল আৰু এইফালে একদম পৰিৱেশটো চাওকচোন খুব ধুনীয়া গুৱাহাটীলৈ গ'লে বা এইফালে অহা যোৱা কৰিলে তাত ৰখা হয় কিন্তু আজি তালৈকে বুলি গৈছোঁ আৰু এইফালে চাকি বন্তি শৰাই লৈ লৈছোঁ আৰু আমাৰ চাকি বন্তি শৰাই ইয়াতে আগবঢ়াই দিলোঁ ধুনীয়াকৈ মাকো দৰ্শন কৰিলোঁ এতিয়া এইফালে ইয়াতে ৰৈছোঁ আৰু এনেকুৱা বৰষুণত তিতি তিতিৰে আমাৰ এওঁ আৰু বেটাই পুৰা কল দিছে বান্দৰ আছে তাতে এতিয়া আগতে কম আছিলে এতিয়া অলপ বাঢ়িছে বাৰু বান্দৰ ইমান ধুনীয়াকৈ লৈছে দেখিছেনে কলখিনি খাবৰ কাৰণে কিন্তু পুৰা বৰষুণত তিতি তিতি এওঁলোকে দিছেগৈ এয়া চাওক খুব ধুনীয়াকৈ খাইছে এয়া চাওক বৰ ভাল লাগে তেওঁলোকে যদি এনেকৈ কলবিলাক খাই মেলে আহি আহি আমি পালোহি বাবা মন্দিৰ আকৌ উভতি আহিলোঁ বাবাক এবাৰ দৰ্শন দিওঁ বুলি আগৰ ভিডিঅ'ত মই দেখাইছিলোঁ আপোনালোকক ইয়াৰ ফুল ভিডিঅ' আপোনালোকে পাবই আজি খুব বৰষুণৰ ফলত মানে মই বেছিকৈও ভিডিঅ' কৰা নাই ইয়াতো দৰ্শন কৰিলোঁ আৰু এনেকৈ কৰিয়েই আমি বাবাক ধুনীয়াকৈ দৰ্শন কৰিলোঁ তাৰপিছতে ঘৰলৈ বুলি আকৌ উভতি আহিলোঁ ক'লৈকো যোৱা নাই অকল মন্দিৰলৈ বুলিয়ে গৈছিলোঁ আৰু ধুনীয়াকৈ আকৌ উভতি আহোঁতে খাই কৰি এনেকৈ উভতি আহিলোঁ ব্লগটো চাই কেনেকুৱা পালে জনাব আৰু আপোনালোকেও যাব এবাৰ বহুত ভাল লাগে সকলো মনৰ বাঞ্ছা পূৰ্ণ হয় এয়া হৈছে বা আমি অকণমান ফটো চটোও মাৰিছিলোঁ তাকে আজিলৈ আহিছোঁ বাই